এখন সৰু গাঁৱৰ এটি সৰু পৰিয়াল। বাপেক মাক আৰু ল'ৰা দুটা। ডাঙৰটো কমল আৰু সৰুটোৰ নাম ৰাজেশ। বাপেক মাক আজি ঢুকোৱা এবছৰ হ'ল। ডাঙৰকো নিয়ম নীতি কৰিব পৰা নাই। মন্দিৰত ডাঙৰটো ল'ৰাই চাকি গছি দিবলৈ আহিছে। আহক তেওঁলোকৰ ভৱিষ্যতটো চাওঁ। কিমান কষ্টৰে যে ককায়েক আৰু ভায়েকে চলি আছে, আহক ভৱিষ্যতটো চাওঁ। মা দেউতা, তোমালোকৰ এবছৰীয়া স্বাৰ্থটো মই ভালদৰে পাতিব পৰা নাই, তাৰ বাবে মোক ক্ষমা কৰি দিবা। দেখিছে কিমান অভাৱত চলি আছোঁ। ভাইটিৰো বেমাৰ বহুত হৈছে মা। তোমালোকৰ শ্ৰাদ্ধ মই ভালদৰে পাতিব নোৱাৰিলোঁ। মন্দিৰত তোমালোকৰ হৈ চাকিয়ে গুচি দিবলৈ আহিছোঁ। এয়া মা, হে ভগৱান, মা দেউতাক সুখত ৰাখ, আত্মাই যাতে চিৰ শান্তি পায় তোমাৰ ওচৰত, সেয়ে প্ৰাৰ্থনা কৰিছোঁ শতবাৰ। আৰু ভাইটিৰো যাতে সোনকালে গাটো ভাল কৰি দিয়া, তাৰে তোমাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। কিমান আৰুনো আমাৰ ভাগ্য পৰীক্ষা নলোৱা। ভাইটি, ঐ ভাইটি, এফালে আছোন। অঁ দাদা, কোৱা। মই কামলৈ যাওঁ, তই ভালদৰে থাকিবি হা। হ'ব যোৱা। আৰু দৰ্জাখন মাৰি থবি ভিতৰত সোমাই। হ'ব। দাদাই যে ইমান কষ্ট কৰিব পাৰে নহয়, আমাৰ অভাৱবোৰ কেতিয়া পূৰণ হ'ব পাৰে। ভাইটি, অ' ভাইটি, ভাইটি। অঁ দাদা, কোৱা। এই চাউলকেইটা লৈ যা আৰু ভাতকেইটা তই বনাই থবিচোন, মই গাটো ধুই আহোঁ। দিয়া। ভাইটি, অ' ভাইটি, তোৰ কি হ'ল? ঐ ঐ, তোৰ কি হ'ল? দাদা, মোৰ আৰু জীয়াই থাকিব ইচ্ছা নাই। মই মা দেউতাৰ ওচৰলৈ যাব হ'ল। ঐ, তোৰ কি হ'ল? মোক এবাৰ দাদা বুলি মাতচোন। ভাইটি, ঐ ভাইটি, তই নামাতো কিয়? তই কিয় কিয় এনেকুৱা কৰিছ ভাইটি? ঐ, তোৰ কি হ'ল? দাদা, দাদা, ভাইটি, তোৰ কি হ'ল? মোক এৰি থৈ কিয় গ'লি ভাইটি? ভাইটি, দাদা বুলি মাতচোন, মোক এবাৰ দাদা বুলি মাতচোন। ভাইটি, ঐ ভাইটি, তই নামাতো কিয়? তই কিয় কিয় এনেকুৱা কৰিছ ভাইটি? মনে কি বিচাৰে, দিয়ে কি সময়ে, সোধালে তুমি কাঞ্চন, মনে কি সপোনে আমনি কৰিছে, কবানে তুমি কাঞ্চন, কিনো পালা হেৰুৱালা জীৱন বাটতে, কিনো বাকী ৰ'ল হাততে।